আজি একদম অসম পাৰ হৈ আহি মানে একদম নাগালেণ্ড বৰ্ডাৰ পাই গলোহি। চ' নাগালেণ্ডত আহি মানে এনেকুৱাই বেয়া অৱস্থা হৈছে নহয়, তাৰমানে ৰাতিপুৱাটো পেটত একোডাল পোৱা নাই, তাৰপৰা গোটেই মানে সেইখন ঘূৰি ফুৰাই হৈছে আৰু। আৰু জেগাটো মানে আপোনাৰ নেটত চাৰ্চ কৰিলেও মানে ভালকৈ দেখুওৱা নাই, গুগলত চাৰ্চ কৰিও তাৰমানে একদম মানে এতিয়া বিচাৰি বিচাৰি কিছুমান জেগা দেখাব পাৰোঁ নেকি বুলি আহিছিলোঁ। আৰু এটা মেইন কথা হ'ল মানে মই আহিছিলোঁ মানে আপোনাৰ বজাৰখন দেখাবলৈ, ডিমাপুৰৰ এখন বজাৰ বহে, কি বহে বহে নাজানো, তাত মানে কিছুমান বস্তু দেখা পায় বুলি কৈছিলে, এনেকৈ মানে কিবাকিবি আৰু মাংসৰ হাফ চাফ বা কিবাকিবি এনেকুৱা বস্তুবিলাক মানে হেৰি বিক্ৰী কৰে, তাকেনো চাওঁচোন বুলি ভাবিছিলোঁ কেনেকুৱা হয়নো। চ' আজি একদম মানে বেড লাক আহি নাপালোহি আৰু বন্ধ আছে, তেনেকৈ একো মাৰ্কেট চাৰ্কেট বহা নাই। চ' হোটেল বিচাৰি বিচাৰি মানে ভাত ভোকত একদম মানে বিচাৰি বিচাৰি একদম আৰু ইফালে জেগাও বিচাৰি ফুৰিছোঁ আৰু ইমান ডাঙৰ নহয় হেৰিখন, এই নাগালেণ্ডখন, তাৰমানে আমি এতিয়া বহুত দূৰলৈ সোমাই আহিলোঁ আৰু ইয়াতে কিছুমান কীৰ্তিস্তম্ভ দেখিছোঁ, পুৰণি কিছুমান কীৰ্তিস্তম্ভ আছে আপোনাৰ নাগালেণ্ডত, য'ত ডিমাপুৰত আপোনাৰ মানে কছাৰীসকলে যেতিয়া ৰাজত্ব কৰিছিলে প্ৰথম, তেতিয়া ৰাজত্বকালে সিহঁতৰ কিছুমান কীৰ্তিস্তম্ভ আছে, তাৰমানে মানে পুৰণি ঐতিহাসিক কিছুমান কীৰ্তিস্তম্ভ আছে, সেইবিলাককে আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ। চ' আপোনালোকে ভিডিঅ'টো চাব, স্কিপ নকৰিব, আৰু আপোনালোকক এতিয়া আপোনালোকৰ ঐতিহাসিক যিখিনি কীৰ্তিস্তম্ভ আছে সেইখিনিক দেখুৱাম, তাৰপিছত আপোনাৰ নেক্সট আৰু অকণমান ঘূৰিম, তাত কি কি দেখুৱাব পাৰোঁ আপোনালোকক চাম, আৰু নিশ্চয় যদি ভাল ভাল প্লেচ পাওঁ আৰু দেখাবলগীয়া যদি কিবা পাওঁ তেনেহ'লে আপোনালোক নিশ্চয় দেখাবলৈ চেষ্টা কৰিম। চ' এতিয়া বৰ্তমান আপোনালোকক এই কীৰ্তিস্তম্ভ যিখিনি আছে পুৰণি ঐতিহাসিক সেইখিনিকে দেখুৱাম, আপোনালোকে চাই থাকিব। চ' ভিডিঅ'টো কণ্টিনিউ কৰিব, বলক আপোনালোকক দেখুৱাইছোঁ। চ' গাইজ, এইটো ভিডিঅ'ত দেখাবলগীয়া ইমানখিনি আছিলে, চ' ইয়াত বিশেষ দেখাবলগীয়া ইমান একো নাই, অকল এই কীৰ্তিস্তম্ভবিলাক আছিলে পুৰণা মানে ঐতিহাসিক কছাৰী ৰাজত্ব কালত যিখিনি মানে কীৰ্তিস্তম্ভ সেইখিনি ধুনীয়াকৈ ইয়াত মানে আপোনাৰ যিধৰণে বনাই আগত থাকি গৈছিলে মানে বনাইছিলে স্তম্ভখিনি আছিলে ঠিক তেনেকৈ আজিও আজি পৰ্যন্ত ঠিক তেনেকৈ আছে। চ' আপোনালোকে দেখিলে, তাৰমানে আজি ভিডিঅ'টো ইমানটোৱে আছিলে। চ' আৰু বেলেগ যাওঁ এতিয়া জেগা ফুৰিবলৈ যাওঁ, চ' তাৰপৰা আপোনালোকক বেলেগ বেলেগ ভিডিঅ' দেখাম, বনাওঁ, চাওঁ কিমান নতুন নতুন ভিডিঅ' আপোনালোকক দেখাব পাৰোঁ। চ' এই ভিডিঅ'টো ইমানটোৱে আছিলে, চ' তেনেহ'লে এই ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে অকণমান হ'লেও যদি ভাল পালে তেনেহ'লে লাইক কৰিব, চেনেলটো শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি নতুন কোনো আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ত' তেনেহ'লে এই ভিডিঅ'টোৰ কাৰণে মানে বৰ্তমানৰ কাৰণে বাই বাই দিছোঁ।